মোৰ নাম জুবিন গৰ্গ। মোৰ গাঁও অসমৰ মাটিৰে গঢ়িল, য'ত প্ৰতিটো বতাহত সংগীত গঢ়িল। কিন্তু আজি মই এই পৃথিৱীত নাছিলোঁ। বোলা হয় মৰণ মাত্ৰ ভাগ্যৰে নহয়, আহে। কেতিয়াবা কিছুমান লোকৰ ষড়যন্ত্ৰ থাকে, যিসকল ভাবিছে কোনে জীৱন পাব, কোনে মুঠ হ'ব। মোক নাজানো, মোক হত্যা কৰা হ'ল নে এই মোৰ ভাগ্যতেই লিখা আছিল। মই মাত্ৰ এটা সুৰ আছিলোঁ, যি অসমৰ হৃদয়ৰ পৰা ওলাই বাংলা, হিন্দী, তেলেগু, ওড়িয়া প্ৰত্যেক ভাষাত অনুৰণিত হ'ল। মোৰ গানত শিশুৱে হাঁহে, যুৱক যুৱতীয়ে সপোন দেখে, বয়স্কই পুনৰ জীৱন শিকিব পাৰে। আজিৰ দিনত মোৰ গাঁৱৰ মানুহ জুবিন নগৰ, গুৱাহাটী, ডিব্ৰুগড় প্ৰত্যেক কৰ্ণাৰৰ পৰা মোৰ বাবে ন্যায় বিচাৰিছে। বোলা হৈছে জুবিনক ন্যায় দিয়ক। মোক জানো, মোৰ নিজৰ, মোৰ পত্নী, মোৰ সন্তান আজি তেওঁৰ বিহনে হাঁহ লয় যদিও জীৱন যেন থমকি গৈছে। মোৰ ঘৰৰ সেই জন্তুবোৰ, সেই তুতা, সেই গীটাৰ সকলো আজি নিস্তব্ধ, যেন বুজিছে যে তেওঁলোকৰ মালিক এতিয়াও ঘূৰি নাহিব। কিন্তু শুনা, মই এই পৃথিৱী এৰি গ'লোঁ নিশ্চয়, কিন্তু মোৰ সুৰ এতিয়াও জীয়াই আছে। প্ৰত্যেক গীতত, প্ৰতিটো হৃদয় স্পন্দনত, প্ৰতিটো অসমীয়া হৃদয়ত। মোৰ গল্প ইয়াত শেষ নহয়। তুমি সকলো হও মোৰ দৰে, সংগীতক মৰ্মেৰে ভাল পোৱা, সত্যৰ সৈতে জীয়াবলৈ চেষ্টা কৰা আৰু তোমাৰ মানুহৰ বাবে মুখ উত্থাপন কৰা। কাৰণ সুৰ মৰি যায় নহয়, জুবিন এতিয়াও জীয়াই আছে প্ৰত্যেক হৃদয়ত, প্ৰত্যেক গীতত। হঠাতে সংগীত গাঢ় হয় আৰু স্ক্ৰীনত ধীৰে ধীৰে ফেড আউট হয়। জাষ্টিছ ফৰ জুবিন গাৰ্গ, হাৰ্ট।